শিল্পী সমাজৰ বাবে এটা অতি দুখবৰ। মৃত্যুৰ সৈতে যুঁজি আছে বলিউডৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী। বলিউডৰ মোহমৰী অভিনেত্ৰী মহিমা চৌধুৰী দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যুৰ সৈতে যুঁজি আছে। জানিব পৰা মতে অভিনেত্ৰীগৰাকী আজি বহুদিনৰ পৰা ব্ৰেষ্ট কেঞ্চাৰত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। উল্লেখযোগ্য যে যদিও অভিনেত্ৰীগৰাকীয়ে এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন কৰি থকা হৈছে, তথাপিও কিন্তু ভাল হোৱা নাই বুলি ডাক্তৰে জানিবলৈ দিছে। জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ খবৰটো পাই সঁচাকৈ বহুতে বেছি বেয়া লাগিছে। আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰিব যাতে অভিনেত্ৰীগৰাকী সোনকালে সুস্থ হৈ পুনৰ অভিনয় জগতৰ ভাল ভাল কামসমূহ কৰি যাব পাৰে। শেষত অভিনেত্ৰীগৰাকী সুস্থ হৈ উঠক তাৰে কামনা কৰি এই ভিডিঅ'টো মই বিদায় লৈছোঁ। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।